ডক্টর পরমানন্দ রাজবংশী মহোদয় অনুভৱৰ কথা পাপৰ কথা আহ্বায়ক অসমীয়া উপদেষ্টা পৰিষদ ব্ৰিটিছৰ বিৰুদ্ধে যুদ্ধ কৰি প্ৰাণাহুতি দিছিল কেবা হও যদিও সংখ্যাত সংখ্যাত অলপ খেলিমেলি আছে কিন্তু স্থানীয় ৰাইজে কয় 140 গৰাকী ব্যক্তিয়ে প্ৰাণাহুতি দিছিল আৰু সেইখিনি সময়ত ভাৰতৰ স্বাধীনতা সংগ্ৰামত বহু ক্ষেত্ৰত বহু জেগাত হয়তো এনেকৈ প্ৰাণাহুতি দিয়া ব্যক্তিৰ সংখ্যা কম আছিল গতিকে আমি এই ক্ষেত্ৰত আগ্ৰণুৱ আছিলোঁ অসমীয়া আগ্ৰণুৱ আছিল অসম আগ্ৰণুৱ আছিল কিন্তু ক'ৰবাত নহয় ক'ৰবাত হয়তো আমি পিছুৱাই গ'লোঁ আমি ক'ৰবাত নহয় ক'ৰবাত আমাৰ যিসকল ত্যাগবীৰ যিসকলে জাতিৰ কাৰণে যিসকলে দেশৰ কাৰণে ব্ৰিটিছৰ বিৰুদ্ধে যুঁজি ত্যাগ জীৱন আহুতি দিলে জীৱন ত্যাগ কৰিলে তেওঁলোকক হয়তো আমি ভালকৈ শ্ৰদ্ধা জনাব নোৱাৰিলোঁ সন্মান জনাব নোৱাৰিলোঁ বা ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আমি প্ৰতিষ্ঠাপিত কৰিব নোৱাৰিলোঁ গতিকে আমি এতিয়া সকলোৱে মিলি আমি আমাৰ যিসকল ব্যক্তিয়ে ত্যাগ কৰিছিল জীৱনক নিজৰ জীৱনক ত্যাগ কৰিছিল জীৱনক প্ৰাণাহুতি দিছিল ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ কৰি দেশৰ স্বাধীনতাৰ বাবে যুঁজ কৰিছিল তেখেতলোকক আমি সকলোৱে সশ্ৰদ্ধ প্ৰণাম জনাব লাগিব আৰু লগে লগে তেওঁলোকে প্ৰতিষ্ঠাপিত হ'ব লাগিব যে কিয় কেতিয়া কেনেকৈ ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দি প্ৰাণাহুতি দিছিল সেই কথাবিলাক আমি নতুনকৈ চিন্তা কৰিব লাগিব যেনেকৈ আমি লাচিতক প্ৰতিষ্ঠাপিত কৰিবলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়া নেতৃত্বত অহৰহ প্ৰচেষ্টা চলাইছোঁ এইবিলাক কাৰ্যসূচী কৰি আমাৰ পথৰুঘাটৰ ৰণৰ এই স্মৃতিক আমি চিৰযুগমীয়া কৰিব লাগিব আমাৰ ৰহাত ফুলগুৰি ধেৱাৰ স্মৃতিক চিৰযুগমীয়া কৰিব লাগিব আৰু এই বীৰসকলক আমি বিশ্ব দৰবাৰত বা দেশত প্ৰতিষ্ঠাপিত কৰিব লাগিব কেনেকৈ তেখেতলোকে প্ৰাণাহুতি দিছিল জীৱনক তুচ্ছ কৰি জীৱনক এৰি দিছিল জাতিৰ কাৰণে দেশৰ কাৰণে অখণ্ডতাৰ কাৰণে ক্ৰূৰতা ব্ৰিটিছে যি ধৰণে আমাৰ এই সত্যাগ্ৰহীসকলৰ ওপৰত গুলী চলাই যিধৰণে আমাৰ স্বাধীনতা সংগ্ৰামীসকলক হত্যা কৰিলে গতিকে সেই গোটেই কথাটো আমি ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত তুলি ধৰাৰ প্ৰয়াস কৰিছোঁ ইতিমধ্যে মই গোটেই বিষয়টো সংসদৰ ভিতৰতো মানে উঠাবলৈ সক্ষম হৈছোঁ ৰাষ্ট্ৰপতি মহোদয়াকো লগ কৰিছোঁ তেখেতক অৱগত কৰিছোঁ আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ এখন প্ৰাইভেট মেম্বাৰ্ছ বিল পথৰুঘাটৰ শ্বহীদ এই স্মৃতিস্থলক ৰাষ্ট্ৰীয় স্মাৰক স্থল হিচাপে ঘোষণা কৰিব লাগে বুলি এখন প্ৰাইভেট মেম্বাৰ্ছ বিল সংসদত মোৰ উত্থাপন হৈছে এইখন গৃহীত হৈছে পৰৱৰ্তী সময়ত সংসদত আলোচনা হ'ব আৰু ভাৰত চৰকাৰে এই ক্ষেত্ৰত উপযুক্ত পদক্ষেপ গ্ৰহণ কৰিব বুলি আমি আশাবাদী বিশ্বাসী ইয়াৰ লগে লগে আজি আন এটা কাৰ্যসূচী আমি আমাৰ সকলোৰে নেতৃত্বত আমি লৈছোঁ যে পথৰুঘাটৰ এই ঐতিহাসিক ৰণক চিৰযুগমীয়া কৰা ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত স্থান দিয়াৰ বাবে আমি এটা স্পেচিয়েল লেফাফা পোষ্টেল ইণ্ডিয়ান পোষ্টেল ডিপাৰ্টমেণ্টৰ স্পেচিয়েল লেফাফা যিটো লেফাফাই গোটেই সমগ্ৰ ভাৰত বিশ্বত যাব গতিকে পথৰুঘাটৰ এই স্মৃতিচিহ্ন সম্বলিত এই লেফাফাটোৱে আমাক ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত পথৰুঘাটক যে স্থান দিব সেইটো প্ৰায় নিশ্চিত হৈছে দিগন্ত বিশ্ব শৰ্মা মহোদয় ভাৰতীয় সাহিত্যৰ এগৰাকী বিশিষ্ট ব্যক্তি সু সাহিত্যিক অসমীয়াৰ সুসন্তান দিগন্ত বিশ্ব শৰ্মা মহোদয়কো আমি শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত অংশগ্ৰহণ কৰিছিলোঁ মানে ইয়াতে গম নাপালে বহুত।